হয় আজিৰ পৰা আচলতে যি বি টি আৰত যি অপ্ৰাদেশীকৰণ যিসমূহ বিদ্যালয় আছে সেইসমূহ বিদ্যালয়ৰ যিসকল শিক্ষকসকল আছে এল পি এম ই আৰু হাইস্কুল সেই শিক্ষকসকল কিন্তু আজিৰ পৰা কিন্তু তেওঁলোকে পেনডাউন কাৰ্যসূচীত বহিছে আচলতে যে তেওঁলোকে কোনো ধৰণৰ তেতিয়ালৈকে তেওঁলোকৰ এই বিদ্যালয়সমূহ প্ৰাদেশীকৰণ নহ'ব তেতিয়ালৈকে আন্দোলন কৰিব আৰু মই যিহেতু বৰ্তমান উপস্থিত আছোঁ পৰ্বতজোৰা মাকৃৰা এখন বিদ্যালয় হাইস্কুলত আৰু এইখন মোৰ সদৃথ সামগ্ৰী পৰিৱেশখিনি দেখুৱাব আচলতে যে এইখন যিখন মাকৃযজৰা হাইস্কুল আছে হাইস্কুলত যিসকল শিক্ষকসকল আছে এই শিক্ষকসকল কিন্তু আজি এতিয়া কিন্তু পাঠদান পাঠদান বঞ্চিত কৰি কিন্তু তেওঁলোকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে যিহেতু সমগ্ৰ বিদ্যালয়তে এনেকৈ আচলতে আজিৰ দিনত প্ৰতিবাদ কৰিছে পেন ডাউন কৰিছে তেওঁলোকে কৈছে যে যিসমূহ বিদ্যালয় আছে এই বিদ্যালয়সমূহ বহু বছৰৰ পৰা কিন্তু তেওঁলোকে এনেকৈ আচলতে বঞ্চিত হৈ আহিছে আৰু এই যি প্ৰমোদ বড়ো চৰকাৰ আছিলে প্ৰমোদ বড়ো চৰকাৰে তেওঁলোকে কৈছিল যে আচলতে এই বিদ্যালয়সমূহ তেওঁলোকক প্ৰাধুনিকৰণ কৰা হ'ব আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে আজি একো কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ নকৰাৰ ফলত তেওঁলোকে প্ৰতিবাদ কৰিছে আমি কিছু কথা ক'ব চেষ্টা কৰিম ছাৰ আপোনালোকে আজি আজি কিহৰ কাৰণে প্ৰতিবাদ কৰিছে আৰু এই প্ৰতিবাদ কিমান দিনলৈকে চলিব আমি আজি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ আপুনি আমি আপোনালোকৰ এই চেনেলৰ জৰিয়তে জনাব খুজিছোঁ যে আমি পঁচিছ ত্ৰিছ বছৰ আগতে স্কুলবিলাক ভেঞ্চা স্কুলবিলাক প্ৰতিষ্ঠা কৰিছোঁ যদিও আমাক ইমান দিনে চৰকাৰে বঞ্চিত কৰি ৰাখিছে আমাৰ বিভাগীয় অনুমতি আছে স্বীকৃতিপ্ৰাপ্ত আছে সকলো নথি পত্ৰ ঠিক ঠাক আছে অথচ আমাক চৰকাৰে প্ৰাধিকৰণ কৰা নাই আমি জানো গম পাওঁ যে ছাত্ৰ ছাত্ৰীৰ শিক্ষাদানত বেঘাত জন্মিছে সন্মুখত পৰীক্ষা আছে তথাপি আমি পেটৰ তাৰনাত বাধ্য হৈ পেটত বা গামোচা বান্ধি আমি ক্লাছ কৰিব লগা হৈছে আমি ইমান দিন চলাই আছোঁ অথচ আমাক চৰকাৰে কাণ সাৰ দিয়া নাই গতিকে আমি সকলো প্ৰকাৰৰ দোষ ত্ৰুটি মানি লৈ আমি আজি পেন ডাউন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হৈছোঁ এই প্ৰতিবাদ আপোনালোকে কিমান দিনলৈ চলিব আমাৰ এই প্ৰতিবাদ আমি আগলৈ চলাই থাকিম যদি চৰকাৰে আমাৰ দাবী মানি লয় তেনেহ'লে আমাৰ কোনো কথাই নাই আমি স্বাগতম জনাম আৰু যদি প্ৰতিবাদ এনেদৰে কৰিবলগা হয় অন্তত আমি পাঁচদিনীয়া কাৰ্যসূচী গ্ৰহণ কৰিছোঁ ইয়াৰ পিছত আমাৰ বাইছ আগষ্টত গুৱাহাটীৰ চাচলত প্ৰতিবাদ কাৰ্যসূচী আছে তাত আমি গণতান্ত্ৰিকভাৱে গোটেই অসমৰ চৰি গোটেই বি টি আৰ চৰকাৰৰ যিমানবিলাক সংগঠন আছে সব সংগঠন মিলি আমি একত্ৰিত হৈ আন্দোলনৰ কাৰ্যসূচী গণতান্ত্ৰিকভাৱে চলাই থাকিম আজি আপোনালোকৰ যি কাৰ্যসূচী লৈছোঁ মূলতঃ কেৱল খালে আপোনাৰ স্কুল গম সমগ্ৰ বি টি আৰ আমাৰ বি টি আৰ অন্তৰ্গত যিমানবিলাক এল পি স্কুল আছে এম ই স্কুল আছে হাই স্কুল আছে আৰু লগতে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল আছে সমূহ অপ্ৰাদেশীকৃত স্কুলসমূহৰ লগ হৈ আমি আজি এই কাণ্ড আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ লক্ষ্য কৰিছোঁ প্ৰমোদ বড়োৱে কিন্তু নিৰ্বাচনৰ পূৰ্বত কিন্তু তেওঁ কৈছিলে যে এই যিসমূহ অপ্ৰাধিকৰণ যিসমূহ বিদ্যালয় আছে এইসমূহ তেওঁ জিকাৰ পিছত প্ৰাধিকৰণ কৰিব বুলি তেওঁ আশ্বাস দিছিলে এইটো এতিয়া কি পাওঁ মানে ফুটকাৰখনত পৰিণত হ'ল কি আমি এইখিনি ক'ব খুজিছোঁ যে যেতিয়া ছাৰে আমাক আশ্বাসবিলাক দিয়ে তেতিয়া যেন আমি গম পাওঁ আমাৰ স্কুলবিলাক প্ৰাধিকৰণ হ'বই যেন পোন্ধৰ দিনৰ ভিতৰতে আমাৰ স্কুলবিলাক প্ৰাধিকৰণ কৰি দিব ইমান ধুনীয়াকৈ আশ্বাস দিয়ে কৈ থাকে যে এই অলপ কেইদিন পিছতেই আমি আপোনালোকৰ কামখিনি কৰি দিম কিন্তু এনেকৈ কওঁতে কওঁতে কিমানটা দিন পাৰ হৈ গ'ল আমি বহুত ঠাইত বিভিন্ন ধৰণৰ আন্দোলন কৰিলোঁ গণতান্ত্ৰিকভাৱে প্ৰতিবাদী আন্দোলন আমি কৰিলোঁ ছাৰসকলক মাতিলোঁ ছাৰৰ লগতে বহিলোঁ কিমানবাৰ ছাৰৰ লগতো বহিছোঁ ছাৰে মাথোন আশ্বাস দিয়ে আছে কিন্তু সেই আশ্বাসটো কাৰ্যত পৰিণত হোৱা আমি পৰিলক্ষিত দেখা নাই হয় নিশ্চিতভাৱে তেওঁলোকে এনেকৈ কৈছিল আচলতে বিগত ত্ৰিছ বছৰৰ পৰা কিন্তু এনেকৈ বিনা দৰমহা তেওঁলোকে শিক্ষাদান দি আহিছে পাঠদান দি আহিছে তথচ্চ আজিলৈকে কোনো ধৰণৰ কিন্তু ব্যৱস্থা কৰা নাই শিক্ষা শিক্ষা বিভাগৰ ফালৰ পৰা হওক বা প্ৰমোদ বড়ো চৰকাৰৰ ফালৰ পৰা হওক প্ৰমোদ বড়ো চৰকাৰে কৈছিল নিৰ্বাচনৰ পূৰ্বতেও কৈছিলে আচলতে যে নিৰ্বাচন জয় হোৱাৰ পিছত এইসমূহ বিদ্যালয় কিন্তু প্ৰাদেশীকৰণত হ'ব কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা নাই মোৰ সীৰ্থ সামগ্ৰিক পৰিৱেশেই দেখুৱাব আচলতে এইখন চিনণিৰ কথা আমি উপস্থিত আছোঁ আৰু এই যি ছাত্ৰ ছাত্ৰী আছে তেওঁলোক কিন্তু আজি কিন্তু সম সম্পূৰ্ণৰূপে কিন্তু তেওঁলোকে পাঠদানৰ পৰা বঞ্চিত হৈ আছে বঞ্চিত হৈ কিন্তু এনেকৈ আছে আচলতে শিক্ষকসকলে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে এতিয়া লক্ষণৰ দিশটো হ'ব যে আচলতে এই যি শিক্ষক সমাজ এই যি তেওঁলোকে প্ৰতিবাদ কৰিছে তেওঁলোকে আচলতে এই প্ৰতিবাদ শিক্ষা বিভাগৰ ফালৰ পৰা হওক বা বি টি আৰ চৰকাৰৰ ফালৰ পৰা হওক ইয়াৰ কি প্ৰতিক্ৰিয়া দিয়ে বা কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু হ'ব লক্ষণীয় চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত